মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি জীৱ অণুটোৰ এটা নতুন ভিডিঅ' লৈছোঁ। ইয়াতে আমি এডিশ্যনেল কুৱেশ্যনবিলাক আমি চাম যে মনোছেকাৰাইড কি, প্ৰকৃতিত কিমানবিধ মনোছেকাৰাইড পোৱা যায়, মনোছেকাৰাইড হাউ মেনি মনোছেকাৰাইডছ আৰ নোন টু অকাৰ ইন নেচাৰ বুলি। চ' তোমালোকে প্ৰথমতে মনোছেকাৰাইড মানে কি এইটো লিখি ল'বা। যি কাৰ্বহাইড্ৰেটৰ জলবিশ্লেষণ ঘটাই পুনৰ সৰলত্বৰ পলিহাইড্ৰক্সি এলডিহাইড বা কিটন গোট পাব নোৱাৰি তাক মনোছেকাৰাইড বুলি কোৱা হয়, যেনে গ্লুক'জ। প্ৰকৃতিত প্ৰায় 20 বিধ মনোছেকাৰাইড পোৱা যায় বুলি কৈছে, তাৰমানে ইংৰাজী অসমীয়া দুয়োটাতে দিয়া গৈছে। চ' এইখিনি তোমালোকে লিখিবা। এ কাৰ্বহাইড্ৰেট ডেট কেন নট বি হাইড্ৰলাইজ ফাৰ্ডাৰ টু গিভ চিম্পলাৰ ইউনিট অফ পলিহাইড্ৰক্সি এলডিহাইডৰ কিটন ইজ কল মনোছেকাৰাইড। এবাউট 20 মনোছেকাৰাইডছ আৰ নোন টু অকাৰ ইন নেচাৰ। হোৱাট ইজ অলিগোছেকাৰাইডছ, হোৱাট ইজ দ্য হাইড্ৰলাইচিছ প্ৰডাক্ট অফ মেল্টজ। হৈ গ'ল, এতিয়া অলিগোছেকাৰাইড কি বস্তু সুধিছে, মেল্টজৰ জলবিশ্লেষণৰ ফলত কি উৎপন্ন হয় সেইটো সুধিছে। যি কাৰ্বহাইড্ৰেটৰ জলবিশ্লেষণ ঘটালে 2-10 মনোছেকাৰাইড উৎপন্ন হয়, তাকে সেইবোৰক আমি অলিগোছেকাৰাইড বুলি কওঁ। যেনে ফৰ এক্সাম্পল তোমালোকে চুক্ৰজটো ধৰি লোৱা, এইটো এই চুক্ৰজ এটা অলিগোছেকাৰাইড হয়। চুক্ৰজ এটা অলিগোছেকাৰাইডৰ ভিতৰত আকৌ বহুত পৰে, যেনে অলিগোছেকাৰাইডৰ ভিতৰতে ডাইছেকাৰাইড, ট্ৰাইছেকাৰাইড। এতিয়া চুক্ৰজ এটা ডাইছেকাৰাইড, এতিয়া এই চুক্ৰজটোৰ যেতিয়া জলবিশ্লেষণ ঘটাবা তেতিয়াহ'লে 2 মনোছেকাৰাইড উৎপন্ন হ'ব। এতিয়া 2-10 তোমালোকে পাব পাৰা, কিন্তু আমাৰ এতিয়া আমাক মেল্টজৰ জলবিশ্লেষণৰ ফলত কি উৎপন্ন হয় বুলি কৈছে। তো মেল্টজৰ জলবিশ্লেষণৰ ফলত 2 গ্লুক'জৰ অণু উৎপন্ন হয়। মেল্টজ এটা হ'ল ডাইছেকাৰাইড, এইটোৰ যেতিয়া জলবিশ্লেষণ ঘটাবা তেতিয়া 2 গ্লুক'জৰ অণু উৎপন্ন হ'ব, মনত ৰাখিবা। কাৰ্বহাইড্ৰেটছ ডেট ইল 2-10 মনোছেকাৰাইড ইউনিটছ অন হাইড্ৰলাইচিছ আৰ কল অলিগোছেকাৰাইডছ। মেল্টজ অন হাইড্ৰলাইচিছ গিভছ টু মলিকুলছ অফ গ্লুক'জ অনলি, এনেকৈ লিখি দিবা। আৰু আছে কুৱেশ্যন, সুধিব পাৰে আমাক পলিছেকাৰাইড কি, 2 উদাহৰণ দিয়া বুলি সুধিব পাৰে। যে কাৰ্বহাইড্ৰেটছ হুইচ ইল এ লাৰ্জ নাম্বাৰ অফ মনোছেকাৰাইড ইউনিটছ অন হাইড্ৰলাইচিছ আৰ কল পলিছেকাৰাইড, তাৰমানে যিবিলাক যেনে এইবিলাক যি কাৰ্বহাইড্ৰেটৰ জলবিশ্লেষণৰ ফলত বহু সংখ্যক মনোছেকাৰাইড গোট উৎপন্ন হয় তাক পলিছেকাৰাইড বুলি কোৱা হয়, যেনে ষ্টাৰ চেলুলোজ গ্লাইক'জেন, এইবিলাক হ'ব ইয়াৰ উদাহৰণ।